হেল্ল' ফ্ৰেণ্ডছ, মোৰ নাম আতিকুল ইছলাম আৰু আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল স্মাৰ্ট ছাৰ্ভিছ। আপুনি বাৰু গুৱাহাটী চিটিত এটি ভাড়া ঘৰ বিচাৰি আছে নেকি বা আপোনাৰ ঘৰটো ভাড়াত দিব বিচাৰি আছে নেকি, চিন্তা নকৰিব, আমি আপোনালোকৰ মাজলৈ আহিছোঁ। কম সময়ৰ ভিতৰত আপুনি গুৱাহাটী চিটিত ফ্লেট কিনিব বিচাৰে নেকি, তেন্তে আজিয়ে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে বেল আইকন বটনটো ক্লিক কৰিব। ফ্ৰেণ্ডছ, চানমাৰী এৰিয়াত খুব ধুনীয়া 3 BHK এটা এপাৰ্টমেণ্ট খালী হৈছে, ছেকেণ্ড ফ্ল'ৰত আছে। ৰেণ্টটো আপোনাৰ মিনিমাম 18,000 হয়। চ' ফ্ৰেণ্ডছ, বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, ভিডিঅ'টো এইখিনি আছে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চালে। যিসকলে আমাৰ এই চেনেলটোত নতুন আহিছে তেওঁলোকক মই ৰিকুৱেষ্ট কৰিম যাতে আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু ভিডিঅ'বোৰ ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব।